নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ ফাৰ্ষ্টতে মই কৈ থৈছোঁ, এই যিটো মই কাট অফৰ ভিডিঅ'টো লৈ আহিছোঁ, এই ভিডিঅ'টো বনোৱাৰ কাৰণে মোৰ ইচ্ছা নাছিল। কাৰণ কিয়, বহুতৰ এক্সাম হয়তো কিছুমানৰ ভাল হৈছে আৰু কিছুমানৰ ভাল হোৱা নাই। গতিকে এই কাট অফসমূহ যদি আমি দি থাকোঁ ইউটিউব চেনেল ইউটিউবাৰবিলাকে, কাট অফবিলাক দিলে যোনে ভাল হৈছে তেওঁলোকৰ মনটো ভাল লাগে, ঠিকেই আছে। যোনে এক নম্বৰ দুই নম্বৰৰ কাৰণে তেওঁৰ হয়তো সেই কাট অফ এক্সপেক্টেড কাট অফৰ লগত তেওঁৰ মিলা নাই, তেওঁ বহুত নাৰ্ভাছ হৈ যায় আৰু তেওঁ তাৰ ফলত বহুতো মানে ডিপ্ৰেশ্যন আহে। যোনে যিটো কাম কৰি আছে, হয়তো অকল এই ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বুলিয়ে নহয়, কোনোবাই হয়তো প্ৰাইভেট জব কৰি আছে, কোনোবাৰ হয়তো বি এডৰ এক্সাম আছে, কোনোবাৰ হয়তো আন বেলেগ বেলেগ হেল্থৰ এক্সাম আছে। গতিকে যেতিয়া এক্সপেক্টেড স্ক'ৰৰ লগত নিমিলিব, তেতিয়া তেওঁৰ মনটো আৰু ভাঙি পৰে। মানে কাটক কাটককৈ থাকিলে এক্সাম এটা দিছে, ঠিকেই আছে, আপোনালোকৰ এক্সাম দিয়া ডিউটি এক্সাম হ'ল, ঠিকেই আছে। বাট যদি এইবিলাক কাটক কিমান যাব কি হ'ব এনেকুৱা যদি হৈ থাকে, তেতিয়া কি হয়, আপোনালোকৰ আহি থকা এক্সামবিলাকো বেয়া হৈ যায়। যাৰ মানে ভাল স্ক'ৰ আছে 85-90 স্ক'ৰ আউট অফ 100, তেওঁলোকৰ বাৰু কোনো কথা নাই, তেওঁলোকে এটা ভালেই পাব যে চব চেনেলবিলাকতে মোৰ কাট অফতকৈ মোৰ মাৰ্ক বেছি আছে, গতিকে ঠিকেই আছে। কিন্তু যাৰ হয়তো 60-55 তেনেকুৱা স্ক'ৰ এটা কৰি আহিছে, হা, তেওঁলোকৰ মনটোত কেনেকুৱা হ'ব পাৰে? আৰু আমি কাট অফটো যিহেতু ইমানখিনি পোষ্ট, 26,000 পোষ্ট আৰু লগতে এডিশ্যন আছে, গতিকে ইমানখিনি পোষ্ট প্লাছ কেণ্ডিডেটো বহুতখিনি বেছি, আৰু লগতে ইয়াত মেথছটো আৰু ৰিজনিং আৰু ইংলিছে মেইন ফেক্টৰ। যিহেতু জিকে আজিকালি মোবাইলত চবেই চায়, মেথছ ইংলিছ ৰিজনিঙত যায় ভাল স্ক'ৰ কৰিছে, তেওঁৰ এটা ভাল মানে এটা আশা আছে। গতিকে সেই হিচাপত যদি চাবলৈ যাওঁ, আৰু ইমানো কি কয় যে ফাৰ্ষ্ট পেপাৰখনত অলপ টাইমৰ কনজিউম টাইম বহুত লগা হৈছিল, কাৰণ সেইখনত মানে মেথছ বহুতে সেই কৰিছে। গতিকে নেক্সটখনত ঠিকেই আছে, কিন্তু মেথ নেক্সটখনত অলপ ট্ৰিকি আছিল কুৱেশ্যনবিলাক। তো যিয়ে নহওক, গতিকে মই এইটোৱে ক'ব খোজোঁ যে মোকো বহুতে এক্সপেৰিয়েণ্টে কৈছে যে ভিডিঅ' বনাব লাগে কাট অফৰ ওপৰত, কিন্তু মই কাট অফৰ ওপৰত ভিডিঅ' এইকাৰণে মই দিব নিবিচাৰোঁ, কাৰণ কিয়, কাট অফ কাট অফকৈ থাকিলে চবখিনি সমাধান নহয়, মেইন কথা। কাৰণ যেতিয়া মই এছ আইৰ এটা কাট অফ বনাইছিলোঁ, আপোনালোকে চাব পাৰে, তাত 9.3K বোধহয় ভিউজ আহিছিল, যিটো অসমৰ ভিতৰত হায়েষ্ট ভিউজ মানে এছ আইৰ কাট অফৰ ক্ষেত্ৰত। আৰু যিটো মই দিছিলোঁ ভিডিঅ', সেইটো মই প্ৰপাৰ এনালাইচিছ কৰিয়ে দিছিলোঁ, আৰু যিহেতু মই আগতে এক্সাম পাছ কৰা, গতিকে সেই যিটো ভিডিঅ' দিছিলোঁ তাত চবেই এগ্ৰি হৈছিল, বেষ্ট এনালাইচিছ চবেই কৈছিল। বাট ৰিয়েলি কিমান গ'ল, 71 আনৰিজাৰ্ভ, মই দিছিলোঁ 55 দিছিলোঁ, গতিকে মই বোলে নহয় বাকী ইউটিউবাৰসকলেও সেয়ে দিছিল। গতিকে যিটো মই মানে আমি ভাবিছিলোঁ তাতকৈ বহুত আনএক্সপেক্টেড হৈ গ'ল। গতিকে বৰ্তমান আগৰ অসমৰ কথা বেলেগ আছিল, এতিয়াৰ অসমৰ কথা বহুত বেলেগ। এতিয়া কোনে কি প্ৰিপাৰেশ্যন কৰিছে কোনেও নাজানে, কাৰণ হাতত চবৰে মোবাইল আছে, কোচিং চেণ্টাৰ হাতত সকলোৰে আছে এতিয়া মোবাইলটোত, 4-5টা কোচিং চেণ্টাৰ, 4-5টাতকৈ বেছি ইউটিউব চেনেল ভাল ভাল, লগতে আনকি অফলাইন কোচিং আছে, ভাল ভাল মেটেৰিয়েলছ আছে। তো এনেকুৱা কণ্ডিশ্যনত কোনো ক'ব নোৱাৰে যে কোনে কিমান নম্বৰ পাব। অকল আমাৰ ফ্ৰেণ্ড কেইজন, 10 ফ্ৰেণ্ডৰ মাজতে যদি ভাবোঁ যে মোৰ 10 ফ্ৰেণ্ড ভাল, এইকেইজনে 60 কৰিছে আৰু বাকীকে ক'ত পাৰিব, আপুনি যেতিয়া থাকে আপোনাৰ ঘৰৰ কাষৰ ল'ৰাটোও তাতকৈ বেছি নম্বৰ পাই যাব, গমেই নাপাব। তো তেনেকুৱা কণ্ডিশ্যনত কাট অফ চাটঅফ চব মিছা কথা, এইবিলাক কোনো সেই নহয়। আগত যি আছে সেইটো ভাল কৰি যাওক, আগত যি প্ৰিপাৰেশ্যন আছে, বাকী এক্সাম আছে, সেইবিলাকো দিয়ক, এইটোত পালেতো ভালেই কথা। লগতে আৰু যদি এটা পাই যাব পাৰে, দুটা জব পাওঁতে এখনত জইন কৰিলে, আনখন এপইণ্টমেণ্ট ধুনীয়াকৈ বেনাৰ বনাই থৈ দিলে, মানে ঘৰত সজাই থৈ দিলে, কি বেয়া, ভালেই কথা। গতিকে কাট অফ কাটকে নাথাকিব, কাট অফ কাটকে থাকিলে এইবিলাক এনালাইচিছ, এইবিলাক কিবা কিবি বহুত এইবিলাক চব মানে আন কাম নোহোৱাৰ কাম, এইবিলাক মানে কোনোবাই কাট অফ বনাইছে সেইটো আপুনি চাইছে বা ঠিকেই আছে, কিন্তু বেছিকৈ এইবিলাকত সোমাই নাযাব, কাৰণ মানে নেক্সট যিবিলাক প্ৰিপাৰেশ্যন থাকে এইবিলাক বেয়া হৈ যায়। কাৰণ মই নিজে এইবিলাকত মানে গম পাইছোঁ, নিজৰ এক্সপিৰিয়েঞ্চ, আগতে মই যেতিয়া ইউটিউব নাছিল তেতিয়া ময়ো বেলেগৰ কাট অফ চাইছিলোঁ, চাই যেতিয়া মানে কাট অফ মতে মোৰ স্ক'ৰ বহুত ওপৰত থাকে, মোৰ ভাল লাগে, আৰু ভাল লাগি যদি মই কিবা এটা প্ৰিপাৰেশ্যন কৰি আছিলোঁ সেই কিতাপ সামৰি থৈ দিওঁ বঢ়িয়াকৈ, হ'ব মোৰ এইটোত চাকৰি হ'ব, এইবাৰ মই নপঢ়োঁ আৰু, এক্সামটো ৰিজাল্টটো সোনকালে নিদিয়ে, একমাহ ডেৰমাহ পাছত দিয়ে, যেতিয়া ৰিজাল্ট দিব তেতিয়া কি হ'ব যে দেখিলোঁ যে কাট অফতকৈ হয়তো মই 1 বা 2 নম্বৰহে বেছি পাইছোঁ, তাৰ ফলত কি লাষ্টত মই ফাইনেল মেৰিট লিষ্টত হয়তো চাকৰিটো পোৱা নাপালোঁ, মই নাপালোঁ। তো তেনেকুৱা কণ্ডিশ্যন কি হ'ল, মোৰ সেই 1 মাহ 2 মাহ লছ হ'ল, প্লাছ মোৰ
সবখিনি বরবাদ হৈ গ'ল। গতিকে সেইকাৰণে এইবিলাকত নকৰিব। আৰু যদি কাট অফতকৈ ভাল গৈছে সেইটো লাগি চুপাৰ লাগি, যদি কাট অফ গৈছে 50 আপুনি গৈছে 90 বা 80 বহুত ভাল। কিন্তু যদি 50 পাই কিনে যদি 50 কাট অফ দিছে 52 পাইছে আপুনি এইটো আশা কৰিব নোৱাৰি আৰু। গতিকে সেইকাৰণে কৈছোঁ কালি পৰীক্ষা আপোনাৰ লেখাৰ দায়িত্ব আছিল, এপ্লাই কৰাৰ দায়িত্ব আপোনাৰ, পঢ়াৰ দায়িত্ব আপোনাৰ। কালি পৰীক্ষা দিলে ষ্ট্ৰেছ ফ্ৰী ৰিলিফ। এতিয়া নেক্সট কাম হ'ল চৰকাৰৰ, মানে সেই বৰ্ডৰ, সেৱা বৰ্ডৰ, তেওঁলোকে চাব, পৰীক্ষা নিৰীক্ষণ কৰিব, যোনজনৰ ভাল হৈছে তেওঁলোকৰ নামবিলাক আহিব লিষ্টত, আৰু যিজনে যোগ্য তেওঁ চাকৰিটো পাব। গতিকে তাত কোনো আমি আপত্তি কৰিব লাভ নাই, জ্বলোৱা লাভ নাই। কোনোবাই ভাল পৰীক্ষা লিখিছে, ভাল চাকৰি পাব। গতিকে তেনেকুৱা কণ্ডিশ্যনত কাট অফ চাট অফ এইবিলাক ভাবি নাথাকিব। কাৰণ বহুত মোৰ ফ্ৰেণ্ডছে কৈ আছে যে কাট অফৰ ওপৰত ভিডিঅ' বনাব লাগে। মই তেওঁলোকক কৈছোঁ যে কাট অফৰ ভিডিঅ' নিদিওঁ। কাৰণ কিয় নিদিওঁ, কাৰণ এইটো আনপ্ৰেডিক্টেবল। কাৰণ মই কাট অফ দিম, আপোনালোকে যিটো স্ক'ৰ কৰিছে যদি মিলি যায় আপোনালোকে ভাল পাব, ভিডিঅ' শ্বেয়াৰ কৰিব, ঠিক আছে। আৰু যদি আপোনালোকৰ মিলা নাই, ছাবস্ক্ৰাইব বটনটো আনছাবস্ক্ৰাইব কৰি দিব। আৰু যদি কাট অফ বহুত কমাই দিছোঁ তেতিয়াহ'লে মই কাট অফ, এইটোৱে কথা, কাট অফ যদি মই বহুত কমাই দিওঁ তেতিয়া মই বহুত ছাবস্ক্ৰাইবাৰ পাম। আৰু যদি কাট অফ মই বহুত ওপৰত দিছোঁ, আউট অফ 100 মই যদি 75 কৰি দিওঁ, এই এইটো আনছাবস্ক্ৰাইবাৰ সেইটোতো হয়েই। সেইটো কথা মই ইমান সেইটো ভয়ো কৰা নাই, কিন্তু এইবিলাক মোৰ সেই লৰা ধেমালি কৰাৰ প্ৰয়োজন নাই। কাৰণ কাট অফটো ট্ৰেণ্ডিঙত আছে বৰ্তমান, কিন্তু গ'ল পৰীক্ষা গ'ল আৰু সেইটো চাটত বাদ দিলোঁ। এতিয়া আহি থকা কি আছে, এ পি এছ চি আছে, টেট আছে, এইবিলাক এক্সাম দিব লাগে আমি ভালকৈ। গতিকে তাৰ ওপৰতহে মই কাম কৰি আছোঁ, আৰু তাৰ ওপৰত মই ভাল ভাল কণ্টেণ্ট লৈ আহিছোঁ, আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছৰ মই ডেইলি আপডেট দি আছোঁ। গতিকে সেইবিলাক চাওক, নতুন আহি থকাটো গুৰুত্ব দিয়ক। আগত যি গ'ল গ'ল, সেইবিলাক ভাবি নাথাকিব। আৰু যিটো স্ক'ৰ কৰিছে আপুনি সেইটো বেলেগক ইমান জনাই থকাৰ প্ৰয়োজন নাই। যিখিনি কৰিছে ঠিকেই আছে, ৰিজাল্ট দিব, গম পাব। যদি আপুনি ভাল কৰিছে চাকৰি পাব, যদি কৰা নাই নেক্সট আৰু বেটাৰ এক্সামৰ কাৰণে প্ৰিপেয়াৰ হ'ব লাগে।